মই কি বনাই আছা? কি হয় এয়া? এয়া জিৰা ধনিয়া পিচি আছোঁ ৰ'বা, কেঁচা জলকীয়াও দিছোঁ, ইয়াতে অকণমান আদা নহৰু এইবিলাক পিচি আজি মুৰ্গী বনাম। এয়া লোকেল মুৰ্গী বনাম, লোকেল মুৰ্গী আছে। এইখিনি জিৰা ধনিয়া জালুক এইবিলাক পিচি আছোঁ। মছলাখিনি পিচি ল'লোঁ, পটাত পিচি ল'লে ভাল লাগে খাই। তুমি পিচিব পাৰিবা এনেকুৱা? নোৱাৰিম। কিয় নোৱাৰা? ইয়াতে পিচিম এতিয়া মই কেঁচা জলকীয়া, এয়া লগতে আছে আদা নহৰু এইবিলাক পিচি কিনে দিম তৰকাৰীত। এই ডাঙৰ এটা দিম নেকি? নাই, নিদিবা। নিদিবা, ঠিক আছে। তুমি বেছি জ্বলা খাব নোৱাৰা নহয়। মছলাখিনি ৰেডি কৰি লওঁ, তাৰপিছত মুৰ্গীখিনি ধুম, বনাম। তুমি বনাবা নেকি? অঁ, মই বনাম। তুমি বনাবা? ঠিক আছে, মই মছলাখিনি ৰেডি কৰি দিওঁ। অঁ। কি ধুনীয়া গোন্ধ ওলাইছে না, জলকীয়া, কেঁচা জলকীয়া। বনাবা। মুৰ্গীখিনি এতিয়া ধুই লওঁ ভালকৈ। আলুখিনি কি কৰিবা? এয়া নতুন আলুখিনিও দি দিম ইয়াতে, ভাল লাগিব খাই। অঁ। চিকেনটো ধুই লওঁ ভালকৈ। ৰেডি কৰি দিম তোমাক, আলু চিলাই দিছোঁ বুজিছা। অঁ। তুমি বনাবা, মই ৰেডি কৰি দিছোঁ। এয়া একদম নতুন আলু, ধুনীয়া চিলা গৈছে দেখিছেনে? এইবিলাক ৰেডি কৰি দিম। তুমি এতিয়া কেৰাহীখন পাতি দিয়া, বনোৱা আৰম্ভ কৰা যোৱা। এতিয়া বনোৱা আৰম্ভ কৰা। চবখিনি ৰেডি হৈ গ'ল। ফাৰ্ষ্ট তেল দিম। তেল অলপ দিয়া, তাৰপিছত জিৰা। মইতো চাই দিবই লাগিব, তুমি গোটেই নোৱাৰা। পিঁয়াজ দিয়া এতিয়া। চিকেনটো দিয়া। এয়া হালধি, অলপ গুড়া জলকীয়া, বেছি নহয়। বেছি গুড়া জলকীয়া খাব নালাগে, নিমখ মানে ঘৰত পিচি কিনে খাব পাৰি, কিনাটো কাশ্মীৰটো অলপ কম খাব লাগে। এতিয়া তুমি
মাছৰ সেইটো দি দিওঁ এইখিনি দিম পেষ্ট পেষ্টখিনি এইখিনিয়ে মেইন গোটেইখিনি দিয়া আলু আছে ন লাগিব এইখিনি ভাল কৰি এইখিনি খুন্দি লোৱা এইখিনি অলপ টাইম ঢাকি দিওঁ তাৰপিছত তেজপাত ডালচেনি এইবিলাক দিবা তেজপাতটা দিব পাৰা দিলে দিয়া তেজপাত কেইটামান দিছোঁ এইখিনি ভাল কৰি খুন্দি ল'ব লাগিব ঢাকি দিম আৰু এইখিনি দেই এতিয়া অঁ ধুনীয়াকৈ খুন্দা হৈ গ'ল এতিয়া ইয়াতে আলুখিনি দি দিম হা এতিয়া ইয়াতে আলুখিনি দি দিছোঁ একদম চিকেনৰ যিখিনি পানী আছিলে গোটেই পানীখিনি শুকাই ল'ব লাগে তাৰপিছত আলুত পানী দিব লাগে এক্সট্ৰা পানী এতিয়া মুৰ্গীটোৰ গোন্ধ নাথাকে মুৰ্গীৰ মাংসৰ এটা গোন্ধ থাকে যে গোন্ধটো নাথাকে ধুনীয়া হ'ব সেইখিনি কি ধুনীয়া নিজে পিচি দিছোঁ যে মছলাটো গোন্ধটো বেলেগ কালাৰ বহুত হোৱা নাই যদিও মানে গোন্ধটো ধুনীয়া ওলাইছে পেকেটত মছলা ব্যৱহাৰ কৰা নাই নহয় চব নিজে পিচি দিছোঁ পাতত ইয়াতে অকণমান এতিয়া গৰম পানী দিম মই পানীটো গৰম হ'ব দিছোঁ গৰম পানী দিব লাগিব এতিয়া মই এয়া লং ইলাইচি এইখিনি বস্তু অকণমান থেতালি ল'ম কেইটামান লং দিম লগতে ইয়াত ডালচেনি তাতে অলপ গৰম পানী দিছোঁ এতিয়া মাংসটো সিজিব দিব লাগিব এতিয়া 10 মিনিটমান সিজিব লাগিব লোকেল মুৰ্গী যিহেতুকে 10 মিনিটমান লাগি যাব অলপ ইয়াতে কি দিম আমাৰ এইটো গৰম মছলা হয় অঁ ইয়াত অলপ গৰম মছলা দিছোঁ আৰু এইখিনি আমাৰ দালচেনি লং ইলাচিখিনি মছলা আৰু 5 মিনিটমান থাকিলে হৈ যাব ৰেডি আৰু
অলপ টাইম ঢাকি দিয়া ঢাকি দিছোঁ পিনে চোৱা তৰকাৰী ৰেডি হৈ গ'ল চাগে অঁ তৰকাৰীটো হৈছে ধুনীয়া হৈছে সিজিছেনে চোৱা আলু চালু গাইছ জনাব কেনেকুৱা হৈছে মা বেটি মিলি কেনে বনাইছোঁ তাই সৰু ছোৱালী বেছি নাজানে মিলি কেনে বনাইছোঁ গাইছ কেনেকুৱা হৈছে কমেণ্ট কৰিবচোন তুমি কোৱা কি কৰিব লাগিব কমেণ্ট কৰি জনাব আৰু থেংকছ ফৰ ৱাটছিং থেংক ইউ গাইজ বাই বাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভাল লাগিলে লাইক কৰিব পাৰিলে শ্বেয়াৰ কৰিব লগতে কেনেকুৱা লাগিলে ভিডিঅ'টো কমেণ্ট কৰিব থেংক ইউ গাইজ বাই বাই